আহমেদাবাদ আৰু অযোধ্যাৰ মাজত প্ৰথমখন বিমানৰ সেৱা বিমান সেৱাৰ ফ্লেগ অফ কৰে কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই বিমানৰ বৰ্ডিং পাছ মুকলি কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে অনুষ্ঠানত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী বিকে সিং প্ৰথমখন বিমানত ভগৱান ৰাম লক্ষ্মণ সীতা হনুমানৰ সাজ পোছাক পিন্ধি বিমানবন্দৰত উপস্থিত হয় যাত্ৰীসকল সপ্তাহত তিনিদিনকৈ চলিব এই বিমান সেৱা আহমেদাবাদ আৰু অযোধ্যাৰ মাজত প্ৰথমখন বিমানৰ সেৱা আৰম্ভ হৈছে বিমান সেৱাৰ ফ্লেগ অফ কৰে কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই বিমানৰ বৰ্ডিং পাছ মুকলি কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী বিকে সিং প্ৰথমখন বিমানত ভগৱান ৰাম লক্ষ্মণ সীতা হনুমানৰ সাজ পোছাক পৰিধান কৰি বিমানবন্দৰত উপস্থিত হয় এইদৰে যাত্ৰীসকল সপ্তাহত তিনিদিনকৈ চলিব এই বিমান সেৱা